নমস্কার মই প্ৰণীতা সুতিয়া টাইম এইটৰ দৰ্শকক এই মুহূৰ্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ কি মাস্ক পৰিধান কৰিব লাগিব আপুনি কি মাস্ক আসলতে ক্ৰয় কৰিব লাগিব কি মাস্কৰ ফিল্টাৰিং কেপাসিটি আছে সেই মুহূৰ্তত আমি দৰ্শকক জনাব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ যেহেতু কোভিডৰ নতুন ভেৰিয়েন্ট BF7 আহি পৰিছে আৰু এই BF7 ৰুধিবলৈ আসলতে কি মাস্কে আপোনাক সহায় কৰিব যিকোনো বজাৰৰ কাপোৰৰ মাস্ক আপুনি পৰিধান কৰিব নোৱাৰিব BF7 ৰুধিবলৈ বিশেষ মাস্কৰ কথা উল্লেখ কৰা হৈছে আৰু এই মুহূৰ্তত ফুল প্লেটত আমি দৰ্শকক দেখুৱাব বিচাৰিছো কোভিড সংক্ৰমণৰ পৰা বাচিবলৈ আপুনি কি মাস্ক পিন্ধিব লাগিব কেনে ধৰণৰ মাস্কে আসলতে ফিল্টাৰিং কেপাসিটি আছে আপোনাক নতুন ভেৰিয়েণ্ট BF7ক কি মাস্কে ৰুধিব পাৰিব কি মাস্কৰ প্ৰয়োজন হ'ব আপোনাক এই মুহূৰ্তত দৰ্শকক আমি জনাইছো যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ মাস্কখনৰ ফিল্টাৰিং কেপাসিটি কিমান আছে কেনেকৈ আপুনি জানিব ISI মাৰ্ক থকা মাস্কহে আচলতে আপুনি পৰিধান কৰিব লাগিব হয় এই মুহূৰ্তত আমি জনাইছো যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ কোভিডৰ নতুন ভেৰিয়েণ্ট BF7ক ৰুধিবৰ বাবে ভাইৰাছক ৰুধিব পৰা মাস্ক ISI মাৰ্ক থকা FF2 অর্থাৎ FF2 মাস্কে আপুনি পরিধান করব আর চিকিৎসকসকলে ইতিমধ্যে এই কথা উল্লেখ করেছে জানাইছো যথেষ্ট গুরুত্বপূর্ণ খবর যেহেতু চীন আর জাপানত এটা কোভিডর নতুন ভেরিয়েন্টে যথেষ্ট প্রাসর সৃষ্টি করেছে ইতিমধ্যে ভারতীয় সতর্কতা অবলম্বন করেছে কেন্দ্রে বৈঠক বহাইছিল আর তারপরে সমগ্র রাজ্য সমূহলে জারি করা হয়েছে নতুন নির্দেশনা আর এই মুহূর্তে আমি জানাইছো যথেষ্ট গুরুত্বপূর্ণ খবর শেহতীয়াকৈ বজাৰত পোৱা কাপোৰৰ মাস্কে ধূলিহে নিয়ন্ত্ৰণ কৰিব পাৰে কিন্তু ভাইৰাছ নিয়ন্ত্ৰণ কৰিব নোৱাৰে এই কথা চিকিৎসকে সদৰি কৰিছে আৰু এই ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰিবলৈ কোৱা হৈছে ISI মাৰ্ক থকা FF1 FF2 আৰু FF3 এইকেইখন মাস্কহে আপুনি পৰিধান কৰিলে BF7 যি নতুন ভেৰিয়েণ্ট এই নতুন ভেৰিয়েণ্টৰ পৰা আপুনি বাচিব পাৰিব বুলি জানিব পৰা গৈছে আৰু চিকিৎসকে ইতিমধ্যে এই কথা সদৰি কৰিছে উশাহ নিশাহ যাতে সহজতে লব পাৰে সেই মাস্ক পৰিধান কৰিব লাগিব কেৱল ধূলি নিয়ন্ত্ৰণ কৰিব পৰা মাস্ক নহয় ভাইৰাছ নিয়ন্ত্ৰণ কৰিব পৰা মাস্ক হৈছে FF1 FF2 আৰু FF3 গতিকে ISI মাৰ্ক থকা মাস্কহে পৰিধান কৰিবলৈ চিকিৎসকে পৰামৰ্শ দিছে আৰু এই মুহূৰ্তত আমি জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰ যিকোনো মাস্ক পৰিধান কৰিলে আপুনি কোভিডৰ এই নতুন ভেৰিয়েণ্ট BF7ৰ পৰা বাচিব নোৱাৰিব গতিকে আপুনি ISI মাৰ্ক থকা মাস্কহে বজাৰৰ পৰা কিনিব লাগিব আৰু এই কথা কেন্দ্ৰৰ তৰফৰ পৰা বৰ্তমান কোৱা হৈছে এই মুহূৰ্তৰ যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ কোভিডৰ নতুন সংক্ৰমণৰ পৰা বাচিবলৈ আপুনি কি মাস্ক পিন্ধিব আমি এই মুহূৰ্তত জনাই আছো যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ FF1 FF2 আৰু FF3 ISI মাৰ্ক থকা মাস্কহে আপুনি পৰিধান কৰিব লাগিব আৰু এইকেইখন মাস্কহে আচলতে ফিল্টাৰিং কেপাচিটি আছে বুলি জানিব পৰা গৈছে BF7 ৰুধিবলৈ এইকেইখন মাস্কেহে আপোনাক সহায় কৰিব বুলি জানিব পৰা গৈছে মাস্কখনৰ ফিল্টাৰিং কেপাচিটিৰ সন্দৰ্ভত জানি লওক আৰু এই ক্ষেত্ৰত আপোনাৰ প্ৰয়োজন হ'লে চিকিৎসকৰ পৰামৰ্শ ল'ব পাৰে মাস্কখন কিনাৰ ক্ষেত্ৰত যথেষ্ট সাৱধান হোৱাটো এতিয়া প্ৰয়োজন হৈ পৰিছে টাইম এইটৰ দৰ্শকক জনাইছো আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ ভাইৰাছ ৰোগ ৰুধিব পৰা মাস্ক হৈছে ISI মাৰ্ক থকা FF2 FF1 আৰু FF3ও আপুনি ব্যৱহাৰ কৰিব পাৰে কিন্তু ISI মাৰ্ক থকা FF2 মাস্কখনহে আটাইতকৈ গুৰুত্বপূৰ্ণ বুলি চিকিৎসকে সদৰি কৰিছে এয়া আমি কোৱা নাই চিকিৎসকে উল্লেখ কৰিছে যে যিকোনো মাস্ক বজাৰৰ কাপোৰৰ মাস্ক যদি আপুনি ব্যৱহাৰ কৰে আপোনাক ধূলিৰ পৰাটো বচাব কিন্তু উশাহ নিশাহ লোৱাত যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব পাৰে কিন্তু ভাইৰাছ ৰুধিব নোৱাৰে তেনে মাস্কে গতিকে আপুনি মাস্ক ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো খুবেই প্ৰয়োজন আৰু ইতিমধ্যে অমাইক্ৰনৰ কথা শেহতীয়াকৈ কোৱা হৈছিল আৰু 95% পৰ্যন্ত ফিল্টাৰ কৰিব পৰা মাস্ক হৈছে FF2 ISI মাৰ্ক থকা FF2 মাস্কখনেহে আপোনাক অমাইক্ৰন বা BF7ৰ দৰে এই নতুন ভেৰিয়েণ্টৰ পৰা ৰক্ষা কৰিব পাৰিব গতিকে মাস্কখন কিনাৰ আগত আপুনি সতৰ্ক হ'ব লাগিব সচেতন হ'ব লাগিব প্ৰয়োজন হ'লে চিকিৎসকৰ পৰামৰ্শ লওক ইতিমধ্যে বৈজ্ঞানিকসকলে আৰু চিকিৎসকে এই কথা সদৰি কৰিছে যিকোনো মাস্ক যদি আপুনি বজাৰৰ পৰা কিনি আনে সেই মাস্কে হয়তো আপোনাক ধূলিৰ পৰা বচাব কিন্তু অক্সিজেন লোৱাত যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব পাৰে আপোনাৰ উশাহ নিশাহ লোৱাত অসুবিধাৰ সৃষ্টি হ'ব পাৰে শেহতীয়াকৈ এক প্ৰতিবেদনত কোৱা হৈছিল যে কোভিডৰ পৰা ৰক্ষা পাবলৈ মানুহে যেতিয়া মাস্ক ব্যৱহাৰ কৰিছিল সেই মাস্ক ব্যৱহাৰ কৰাৰ ফলত হাওঁফাওঁৰ যথেষ্ট ৰোগত ভুগিছিল বহু লোক যিহেতু অক্সিজেন কম পৰিমাণে পোৱা যায় মাস্ক ব্যৱহাৰ কৰাৰ ফলত গতিকে মাস্কখন ব্যৱহাৰ কৰিও আপুনি ভালদৰে উশাহ নিশাহ কিদৰে ল'ব পাৰিব সেই ক্ষেত্ৰত কিন্তু এইখন মাস্কে আপোনাক সহায় কৰিব ISI মাৰ্ক থকা মাস্ক ব্যৱহাৰ কৰিব আৰু কোৱা হৈছে ISI মাৰ্ক থকা যি FF2 মাস্ক এই মাস্কখনে আপোনাক ৰক্ষা কৰিব ধূলিৰ পৰা ৰক্ষা কৰিব ভাইৰাছৰ পৰা সমান্তৰালকৈ আপুনি অক্সিজেনো ল'ব পাৰিব উশাহ নিশাহ লোৱা কোনো ধৰণৰ কষ্ট নাপাব বুলি জানিব পৰা গৈছে আৰু এয়া আচলতে আমি কোৱা নাই চিকিৎসকে এই কথা সদৰি কৰিছে সঠিকভাৱে খাপ খোৱা মাস্ক আপুনি ব্যৱহাৰ কৰিব লাগিব কোভিড সংক্ৰমণৰ পৰা বাচিবলৈ আপুনি কেনেধৰণৰ মাস্ক পিন্ধিব লাগিব এই মুহূৰ্তত জনাই আছো আৰু এই কথা আচলতে চিকিৎসকসকলে উল্লেখ কৰিছে নতুন ভেৰিয়েণ্ট BF7ক ৰুধিবলৈ কি মাস্কৰ প্ৰয়োজন আমি জনাই আছো ফিল্টাৰিং কেপাচিটি আচলতে মাস্কখনৰ কিমান সেয়া আপুনি জানি লওক মাস্ক ক্ৰয় কৰাৰ আগত
আৰু ইতিমধ্যে জনাইছো যে ধুলিৰ পৰা আপুনি বাছিলেই নহব আপুনি বাছিব লাগিব ভাইৰাছৰ পৰা গতিকে কোভিড 19ে যেনে ধৰণৰ ত্ৰাকৰ সৃষ্টি কৰিছিল সেহতীয়াকৈ BF7 আহি আছে আৰু কোভিডৰ এই নতুন ভেৰিয়েণ্টে জাপান চীনত কি ত্ৰাকৰ সৃষ্টি কৰিছে সকলোৱে জানে চীনত সেহতীয়াকৈ বহু লোক সংক্ৰমিত হৈছে আৰু ইয়াৰ পাছতে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে সমগ্ৰ ভাৰতবৰ্ষত সতৰ্কতা অৱলম্বন কৰিবলৈ কোৱা হৈছে গতিকে এই ভাইৰাছ ৰোধিব পৰা মাস্ক হৈছে ISI মাৰ্ক থকা FF2 মাস্ক লগতে আপুনি FF1 আৰু FF3ও কিনিব পাৰে আৰু কোভিডৰ নতুন ভেৰিয়েণ্টৰ পৰা ৰক্ষা পাবলৈ সঠিকভাৱে খাপ খোৱা মাস্কহে ক্ৰয় কৰক।